বৰা ছাৰ প্ৰজেক্ট সাবমিট কৰো এদিন বেছি পাম নে না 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 পাঁচ টকা চকলে খোৱা কনফিডেন্স পঢ়োৱা ছাৰ এটা কথা জানো নাই ইয়াতে তাহঁতে দিয়াৰ পাঁচ টকাৰ পাপ নালাৰ পানী পেণ্টেলৰ বাজাৰ বাদাম আৰু নাকৰ ঘি বহুত বস্তু ছাৰ ইহঁতে ইমান বস্তু দি আছে আপুনি এদিন দিব নোৱাৰে নেকি দে মই কি এটা চকলেট বনাব স্কুল হেৰি পৰ্বত ফুট পাখি লগা পাপৰ হ'ব